নমস্কাৰ, মোৰ নাম ৰাজীৱ আলী আৰু ৰঙিয়া এগ্ৰ ফাৰ্মলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি এটা মই গুৰুত্বপূৰ্ণ বিষয় লৈ আপোনালোকৰ ওচৰত আহিছোঁ। গম পায় ছিজন চেঞ্জ হৈছে, ছাগলী ফাৰ্মিং কৰা মানুহবোৰে এতিয়া এটা বিশেষ অসুবিধাত পৰিছে, যেনেকুৱা ছাগলীবোৰৰ চৰ্দি লাগে, কাহ হয়, প্লাছ নাকেৰে হেঙুন ওলায়, কফ হয়। চ' এইটো টাইমত কিছুমান ভাইৰেল ইনফেকশ্যনো হয়, সেইটো কাৰণে ছাগলীবোৰৰ ডিচেণ্ট্ৰি হৈ যায়, ডায়েৰিয়া হৈ যায়, লাহে লাহে ছাগলীবোৰে খাব নোৱাৰা হৈ যায়। চ' এইটো টপিকতে মই আপোনাৰ ওপৰত কথা পাতিবলৈ ওলাইছোঁ। চ' এইটো টাইমত আপোনালোকে ছাগলীবোৰৰ ট্ৰিটমেণ্ট কেনেকৈ কৰিব আৰু সিহঁতক কেনেকৈ সচেতন কৰি ৰাখিব পাৰিব, সেইটোৰ ওপৰত মই আপোনালোকক অলপ জনাব বিচাৰিছোঁ। যদি মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা মই কিবা আপোনালোকক জনাব পাৰোঁ, মোৰ খুবেই ভাল লাগিব। তো আপুনি ভিডিঅ'টো চাই থাকক আৰু ভাল পালে আপোনালোকৰ ভিডিঅ'টো লাইক আৰু কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। চ' এইটো চাব, আপোনালোকৰ চৰ্দি লাগিলে বা নাকেৰে হেঙুন ওলাই থাকিলে, ছাগলীবোৰৰ কাহ হ'লে, তো আপোনালোকে এইটো পাউডাৰ ইউজ কৰিব পাৰে। এইটো আয়ুৰ্বেদিক হয়, কেফলন কম্প্ৰিহেনচিভ থেৰাপি ফৰ কফ, এইটো লিখা থাকে। এইটো মাত্ৰ 55 ৰুপিজ লয় 100 গ্ৰামত। এইটো পানীত মিহলাই খুৱাব পাৰে বা আপোনালোকে মুখত ইনজেক্ট কৰি খুৱাব পাৰে। এইটো খোৱালে আপোনালোকৰ ছাগলীবোৰক চৰ্দি কাহবোৰ দূৰ হৈ যাব। চ' আৰু এটা আছে, যদি বেছি কৰি কাহ থাকে আৰু গাভিনী থাকিলেও এই দুটা মেডিচিন ইউজ কৰিব পাৰিব। আৰু এটা মোৰ তাত আছে নেটকফ লিকুইড। ইয়াৰ কোৱান্টিটিটো ইয়াতে পিছফালে লিখা থাকিব আপোনাৰ বটলতে, কিমান ৱেটত আৰু কেনেকুৱাকৈ খুৱাব লাগিব। এইটো গাভিনী থাকিলেও বা প্ৰেগনেণ্ট থাকিলেও ছাগলীবোৰক আপোনালোকে এইটো ব্যৱহাৰ কৰিব পাৰে। যিকোনো ছাগলীক ইউজ কৰিব পাৰে। এইটো ইউজ কৰিলে ৰিজাল্ট ভাল পাব। আপোনালোকৰ যেনেকুৱা কাহ চৰ্দি এইবোৰ নোহোৱা হৈ যাব। তো এনেকুৱা টাইমত ছাগলীবোৰক একদম ঠাণ্ডা পাব নিদিব আৰু ৰাতিপুৱা হ'লে বেছিভাগ আপোনালোকে গৰম পানী ইউজ কৰিব। দুপৰীয়া ঠাণ্ডা পানী দিলেও কথা নাই। তো এইখিনি কাম কৰিলে আপোনালোকৰ চৰ্দি কাহবোৰ ছাগলীৰ ঠিক হৈ যাব আপোনালোকৰ। চ' এই দুটা মেডিচিন আছে, আপোনাক আকৌ এবাৰ দেখাই দিছোঁ মই। এটা হ'ল কেফলন পাউডাৰ, এইটো এচামুচ কৰি এটা ছাগলীক দিব, পানীৰ লগত মিহলাই দিব ভাল কৰি। আৰু এটা নেটকফ লিকুইড, নাম দুটা মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকৰ যাতে অসুবিধা নহয়। দুটা মেডিচিন ইউজ কৰক আৰু নিশ্চয় আপোনালোকৰ ৰিজাল্টখিনি ভাল পাব আৰু ছাগলীবোৰ সুফলে থাকিব। ঠিক আছে, চ' আজিলৈ এইখিনিয়ে। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু কিবা জানিবলগীয়া থাকিলে বা মোৰ কিবা ভুল হ'লে আপুনি কমেণ্ট কৰি জনাব। ঠিক আছে, থেংক ইউ।